চৰ্চা লাভ কৰিছে মুখ্যমন্ত্ৰী আৰু সৰ্বানন্দ সোণোৱাল আৰু হিমন্ত বিশ্ব শৰ্মা পাৰ্চেণ্টেজ পৰ্যন্ত বিভিন্ন ৰাষ্ট্ৰীয় সংবাদ মাধ্যমে আৰম্ভ কৰিছে, কোন হ'ব এতিয়া মুখ্যমন্ত্ৰী? এইটো বিষয় লৈ পেলাই তিনিটা বিষয় যে প্ৰথমতে আমি যিহেতু দলনেতা আমি বাছনি কৰিব লাগিব, গতিকে প্ৰথম কথা হৈছে যে এই বিষয়টো লৈ পেলাই আমাৰ ৰাষ্ট্ৰীয় দল যিহেতু আমাৰ পাৰ্লিয়ামেণ্টাৰী বৰ্ড আছে, পাৰ্লিয়ামেণ্টাৰী বৰ্ডৰ অতি শীঘ্ৰে এখন সভা এখন অনুষ্ঠিত হ'ব। দ্বিতীয় কথা হৈছে কি, পাৰ্লিয়ামেণ্টাৰী বৰ্ডত এজন অসমৰ কাৰণে অবজাৰ্ভাৰ নিযুক্তি কৰিব এই বিষয়টো চোৱা চিতাৰ কাৰণে। আৰু তৃতীয় কথা হৈছে কি, সেই অবজাৰ্ভাৰজনে অতি শীঘ্ৰে অসমত আহি কংগ্ৰেছসকলৰ লগত কথা বতৰা পাতি পেলাই তেওঁ প্ৰতিবেদন দিব আৰু সেই প্ৰতিবেদনৰ আধাৰতে পুনৰ পাৰ্লিয়ামেণ্টাৰী বৰ্ডে এটা সিদ্ধান্ত গ্ৰহণ কৰি পেলাই আগন্তুক দিনত চৰকাৰ গঠন কৰাৰ ক্ষেত্ৰত আমাক দিহা পৰামৰ্শ। বেছিভাগ ৰাইজে কিন্তু হিমন্ত বিশ্ব শৰ্মাকো বিচাৰিছে। মই যিহেতু দলৰ সভাপতি, এতিয়া মই দলৰ সভাপতি হিচাপে মই দলৰ কথা এটা ক'ব লাগিব যে পাৰ্লিয়ামেণ্টাৰী বৰ্ডৰ যি কথা আছে, সেই পাৰ্লিয়ামেণ্টাৰী বৰ্ডে যদি এজন প্ৰভাৰী নিযুক্তি কৰিব, প্ৰভাৰী নহয় এজন অবজাৰ্ভাৰ, গতিকে অবজাৰ্ভাৰজনে কংগ্ৰেছ, মই বাৰম্বাৰ কৈছোঁ কংগ্ৰেছ বিভিন্নজনৰ লগত কথা পাতি তেওঁ প্ৰতিবেদন দিব আৰু সেই প্ৰতিবেদনৰ আধাৰত আগন্তুক দিনত আমি চৰকাৰ গঠন কৰাৰ কাৰণে যি বাট আমি